সোনকালে হ'ব শিক্ষক বদলিকৰণ। চক শিক্ষক বদলিকৰণ আইনখনৰ প্ৰধান কথা এটা হৈছে যে আমি ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক, আমি যধে মধে শিক্ষক বদলিকৰণ কৰিব নোৱাৰোঁ। পি টি আৰটো আমি মেইনটেইন কৰি ৰাখিব লাগিব। তাৰ কাৰণে আমাৰ যিখিনি মিউচুৱেল আছে, মিউচুৱেল এইখিনি আমি ট্ৰেন্সফাৰ দিলোঁ, আৰু এটা অংশ মিউচুৱেল ট্ৰেন্সফাৰ খুব সোনকালে হ'ব। তাৰ উপৰিও আমিও পেয়াৰিংবিলাক কৰি আছোঁ। আমি যদি বৰপেটাৰ পৰা এজন শিক্ষক উলিয়াই আনিছোঁ, আৰু এজন শিক্ষক বৰপেটাত আমি দিব লাগিব। গতিকে সেই পেয়াৰিংখিনি আমি কৰিছোঁ, হ'ব সোনকালে। খুব বেছি আমাৰ যি মই বিধানসভাতো কৈছোঁ যে 15,000 শিক্ষকে বদলিকৰণ বিচাৰিছে। পাৰ্চেণ্টেজ হিচাপত যদি চাওঁ, আমাৰ যিমান শিক্ষক আছে তাৰে 7% শিক্ষকৰ বদলিকৰণৰ সমস্যা আছে। তো সমস্যাটো আমি যেনেধৰণে পাৰোঁ আমি সমাধান কৰি দিয়াৰ পক্ষত। সোনকালে হ'ব শিক্ষক বদলিকৰণ। চক শিক্ষক বদলিকৰণ আইনখনৰ প্ৰধান কথা এটা হৈছে যে আমি ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক, আমি যধে মধে শিক্ষক বদলিকৰণ কৰিব নোৱাৰোঁ। পি টি আৰটো আমি মেইনটেইন কৰি ৰাখিব লাগিব। তাৰ কাৰণে আমাৰ যিখিনি মিউচুৱেল আছে, মিউচুৱেল এইখিনি আমি ট্ৰেন্সফাৰ দিলোঁ, আৰু এটা অংশ মিউচুৱেল ট্ৰেন্সফাৰ খুব সোনকালে হ'ব।